বাতৰি পঢ়িছো মনজিত গগৈয়ে। এতিয়া প্ৰধান প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি পোলেণ্ড আৰু ইউক্ৰেইনৰ তিনিদিনীয়া ভ্ৰমণসূচীৰে ৰাওনা হ'ব। উচ্চতম ন্যায়ালয়ে চিকিৎসা কৰ্মীসকলৰ সুৰক্ষা সুনিশ্চিত কৰাৰ বাবে এটা ৰাষ্ট্ৰীয় কাৰ্যবাহিনী গঠন কৰিছে। ভাৰত আৰু জাপানৰ মাজৰ 2+2 বৈঠক কালি নতুন দিল্লীত অনুষ্ঠিত হয়। কেন্দ্ৰীয় লোকসেৱা আয়োগে কৰ্মচাৰী আৰু প্ৰশিক্ষণ বিভাগৰ নিৰ্দেশ অনুযায়ী লেটাৰেল এণ্ট্ৰিৰ বিজ্ঞাপন প্ৰত্যাহাৰ কৰিছে আৰু আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদে মহিলাৰ টি20 বিশ্বকাপৰ নৱম সংস্কৰণ বাংলাদেশৰ পৰা সংযুক্ত আৰৱ আমেৰি ৰাষ্ট্ৰ UAEলৈ স্থানান্তৰিত কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি পোলেণ্ড আৰু ইউক্ৰেইনৰ তিনিদিনীয়া ভ্ৰমণসূচীৰে ৰাওনা হ'ব। ভ্ৰমণৰ প্ৰথম পৰ্যায়ত পোলেণ্ডৰ ৰাজধানী ৱাৰছোত শ্ৰীমোদীক আনুষ্ঠানিকভাৱে আদৰণি জনোৱা হ'ব। প্ৰধানমন্ত্ৰী পোলেণ্ডৰ প্ৰধানমন্ত্ৰী ডনাল্ড টাস্কৰ সৈতে আলোচনাত মিলিত হোৱাৰ লগতে ৰাষ্ট্ৰপতি আন্দ্ৰেছ দুদাক সাক্ষাৎ কৰিব। শ্ৰীমোদীয়ে লগতে দেশখনত বাস কৰা ভাৰতীয় সম্প্ৰদায়ৰ লোক, আগশাৰীৰ ব্যৱসায়ী আৰু ভাৰতীয় ইতিহাস, সাহিত্য, দৰ্শন আৰু সংস্কৃতিৰ অধ্যয়ন কৰা বিশিষ্ট ব্যক্তিসকলৰ সৈতে মত বিনিময় কৰিব। এয়া হ'ব বিগত 45 বছৰত কোনো ভাৰতীয় প্ৰধানমন্ত্ৰীৰ প্ৰথম পোলেণ্ড ভ্ৰমণ। ভাৰত আৰু পোলেণ্ডে দেশ দুখনৰ মাজত কূটনৈতিক সম্পৰ্ক স্থাপনৰ 70 বছৰ বাৰ্ষিকী উদযাপন কৰাৰ সময়তে প্ৰধানমন্ত্ৰী মোদী দেশখনলৈ যাবলৈ ওলাইছে। ভ্ৰমণকালত শ্ৰীমোদীয়ে পোলেণ্ডৰ সৈতে জামনগৰ আৰু কোলহাপুৰৰ বিশেষ সম্পৰ্কৰ স্মৃতি বিজড়িত বিভিন্ন স্মাৰক পৰিদৰ্শন কৰিব। পোলেণ্ড ভ্ৰমণ সামৰি প্ৰধানমন্ত্ৰী মোদীয়ে পৰহিলৈ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কিৰ আমন্ত্ৰণ মৰ্মে ইউক্ৰেইনত উপস্থিত হ'ব। এয়া হ'ব 1992 চনত উভয় দেশৰ মাজত কূটনৈতিক সম্পৰ্ক স্থাপনৰ পাছত কোনো ভাৰতীয় প্ৰধানমন্ত্ৰীৰ প্ৰথম ইউক্ৰেইন ভ্ৰমণ। উচ্চতম ন্যায়ালয়ে চিকিৎসা কৰ্মীসকলৰ সুৰক্ষা সুনিশ্চিত কৰাৰ বাবে এটা ৰাষ্ট্ৰীয় কাৰ্যবাহিনী গঠন কৰিছে। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় নেতৃত্বাধীন এখন বিচাৰপীঠে কালি কলকাতাৰ আৰ্জি কৰ হাস্পতালত এগৰাকী চিকিৎসকৰ ধৰ্ষণ আৰু হত্যাৰ গোচৰৰ শুনানি গ্ৰহণ কৰি কাৰ্যবাহিনীটোক 3 সপ্তাহৰ ভিতৰত অন্তৱৰ্তীকালীন প্ৰতিবেদন আৰু 2 মাহৰ ভিতৰত চূড়ান্ত প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়ে। মুখ্য ন্যায়াধীশগৰাকীয়ে কয় যে ন্যায়ালয়ে মহিলাসকলৰ সুৰক্ষা সুনিশ্চিত কৰাৰ বাবে দেশজুৰি গ্ৰহণ কৰিবলগীয়া পৰিকল্পনা সন্দৰ্ভত পৰামৰ্শ আগবঢ়োৱাৰ বাবে দেশৰ সকলো চিকিৎসকক লৈ এটা ৰাষ্ট্ৰীয় কাৰ্যবাহিনী গঠন কৰিছে। বিচাৰপীঠখনে কলকাতা ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ভুক্তভোগীগৰাকীৰ নাম, ফটো আৰু ভিডিঅ' আদি ততালিকে ছচিয়েল মিডিয়াৰ পৰা আঁতৰ কৰিবলৈ নিৰ্দেশ দিছে। ইয়াৰ উপৰি ন্যায়ালয়ে আৱাসিক চিকিৎসক, বিশেষকৈ মহিলা চিকিৎসকসকলৰ সুৰক্ষা আৰু নিৰাপত্তাৰ বাবে আৰ্জি কৰ হাস্পতালত কেন্দ্ৰীয় ঔদ্যোগিক বাহিনীৰ জোৱান নিয়োগ কৰিবলৈ কৈছে। বিচাৰপীঠখনে পশ্চিমবংগ চৰকাৰ আৰু চিকিৎসালয় কৰ্তৃপক্ষই গোচৰটোৰ তদাৰকৰ ক্ষেত্ৰত অৱলম্বন কৰা পন্থাক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে। মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে প্ৰক্ৰিয়াগত আখোৱাখৰ সমালোচনা কৰিছে আৰু বিশেষকৈ ঘটনাটো সন্দৰ্ভত এজাহাৰ ৰুজু কৰাত হোৱা বিলম্ব তথা স্থানীয় আৰক্ষী তথা চিকিৎসালয় প্ৰশাসনে সাক্ষ্য প্ৰমাণ বিনষ্ট নোহোৱাৰ বাবে অপৰাধ সংঘটিত স্থানত উচিত ব্যৱস্থা গ্ৰহণ নকৰাক লৈ ক্ষোভ প্ৰকাশ কৰিছে। সমগ্ৰ দেশত চিকিৎসক আৰু চিকিৎসা কৰ্মীসকলৰ কামৰ অসুৰক্ষিত বাতাবৰণক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰি ন্যায়ালয়ে কয় যে বৰ্তমানৰ আইন স্বাস্থ্যকৰ্মীৰ সুৰক্ষাৰ দিশৰ পৰা পৰ্যাপ্ত নহয়। ন্যায়ালয়ে কয় যে প্ৰণালীগত বিষয়সমূহ সমাধানৰ উদ্দেশ্যে ই কলকাতাৰ আৰ্জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ এগৰাকী চিকিৎসকৰ ধৰ্ষণ আৰু হত্যাৰ বিষয়টো সন্দৰ্ভত নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিছে। ন্যায়ালয়ে লগতে ৰাষ্ট্ৰীয় তৃণমূল পৰ্যায়ৰ পৰিৱৰ্তনৰ বাবে অন্য এটা ধৰ্ষণ আৰু হত্যালৈ বাট চাব নোৱাৰে। ছয়জন ভাইচ এডমিৰেল আৰ চৰিম, ডাঃ ডি নাগেশ্বৰ ৰেড্ডী, ডাঃ এম শ্ৰীনিবাস, ডাঃ প্ৰতিমা মূৰ্তি, ডাঃ গোবৰ্ধন দত্তপুৰী, ডাঃ সুমিত্ৰা ৰাৱত, দিল্লীৰ অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানৰ হৃদৰোগ বিভাগৰ মুৰববী প্ৰফেচাৰ অনিতা ছাক্সেনা, মুম্বাইৰ গ্ৰাম চিকিৎসা মহাবিদ্যালয়ৰ ডিন প্ৰফেচাৰ পল্লৱী চাপ্ৰে, অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানৰ স্নায়ুতত্ব বিভাগৰ ডাঃ পদ্মা শ্ৰীবাস্তৱক লৈ এই কাৰ্যবাহিনী গঠন কৰা হৈছে। বৃহস্পতিবাৰে গোচৰটোৰ পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰা হৈছে। বিচাৰপীঠখনে কয় যে মহাৰাষ্ট্ৰ, কেৰালা, তেলেংগানা আদি ৰাষ্ট্ৰই চিকিৎসকৰ বিৰুদ্ধে সংঘটিত হিংসাত্মক ঘটনা ৰোধ কৰাৰ বাবে ৰাজ্যিক আইন যুগুতাই উলিয়াইছে যদিও এয়া পৰ্যাপ্ত নহয়। ভাৰত আৰু জাপানৰ মাজৰ 2+2 অৰ্থাৎ প্ৰতিৰক্ষা আৰু বিদেশ মন্ত্ৰী পৰ্যায়ৰ আলোচনা কালি নতুন দিল্লীত অনুষ্ঠিত হয়। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, বিদেশ মন্ত্ৰী ডঃ এছ জয়শংকৰ, জাপানৰ প্ৰতিৰক্ষা মন্ত্ৰী কিহাৰা মিনোৰু আৰু বিদেশ পৰিক্ৰমা মন্ত্ৰী য়োকো কামিকাৱাই এই আলোচনাত ভাগ লয়। বৈঠকত মন্ত্ৰীকেইগৰাকীয়ে দ্বিপাক্ষিক সহযোগিতাৰ পৰ্যালোচনা চলায় আৰু দুয়ো দেশৰ মাজৰ সম্পৰ্ক অধিক সুদৃঢ় কৰাৰ বিভিন্ন উপায়ৰ অন্বেষণ কৰে।
তেওঁলোকে লগতে পাৰস্পৰিক স্বাৰ্থজড়িত বিভিন্ন আঞ্চলিক আৰু গোলকীয় বিষয় লৈ মত বিনিময় কৰে। বৈঠকৰ অন্তত জাৰি কৰা এটা প্ৰেছ বিবৃতিত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কয় যে ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ গুৰুত্বপূৰ্ণ পক্ষ হিচাপে ভাৰত আৰু জাপানক বিভিন্ন কাৰণত এলেকাটোৰ মূল্যৱান প্ৰহৰী বুলি গণ্য কৰা হয়। সেয়েহে ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ শান্তি আৰু সুস্থিৰতাৰ বাবে ভাৰত আৰু জাপানৰ মাজৰ সহযোগিতা অতিকে গুৰুত্বপূৰ্ণ বুলি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। বিদেশ মন্ত্ৰী ডঃ এছ জয়শংকৰে প্ৰেছ বিবৃতিত কয় যে বৈঠকত প্ৰতিৰক্ষা আৰু সুৰক্ষা সন্দৰ্ভত বিস্তৃত আৰু ফলপ্ৰসূ আলোচনা হয়। কেন্দ্ৰীয় লোকসেৱা আয়োগে কৰ্মচাৰী আৰু প্ৰশিক্ষণ বিভাগৰ নিৰ্দেশ অনুযায়ী আমোলাতন্ত্ৰত লেটাৰেল এণ্ট্ৰি অৰ্থাৎ চৰকাৰৰ বাহিৰৰ ব্যক্তিক মধ্যক্ৰম আৰু জ্যেষ্ঠ পদবীত পোনপটীয়া নিযুক্তিৰ বিজ্ঞাপন প্ৰত্যাহাৰ কৰিছে। ইয়াৰ পূৰ্বে চৰকাৰে কালি কেন্দ্ৰীয় লোকসেৱা আয়োগক লেটাৰেল এণ্ট্ৰিৰ বিজ্ঞাপন প্ৰত্যাহাৰ কৰিবলৈ কৈছিল। কেন্দ্ৰীয় লোকসেৱা আয়োগে কিছুদিন পূৰ্বে বিভিন্ন মন্ত্ৰালয়ত 45গৰাকী যুটীয়া সচিব, সঞ্চালক আৰু উপ সচিব নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছিল। বিৰোধী দলসমূহে এই বিজ্ঞাপনৰ তীব্ৰ বিৰোধিতা কৰিছিল। 9 আগষ্টত অনিৰ্দিষ্ট কালৰ বাবে কাৰ্যক্ৰমণিকা স্থগিত ৰখা সংসদৰ উভয় সদনৰ অধিৱেশন ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে কালি আনুষ্ঠানিকভাৱে স্থগিত ৰখাৰ কথা ঘোষণা কৰে। লোকসভা আৰু ৰাজ্যসভাই সুকীয়া বিবৃতিযোগে কৈছে যে সদনৰ অধিৱেশন স্থগিত ৰখা হৈছে। উল্লেখযোগ্য যে সংসদৰ বাজেট অধিৱেশন 22 জুলাইত আৰম্ভ হৈছিল। কৰ্মচাৰী ভৱিষ্য নিধি সংস্থাত যোৱা জুন মাহত 19,29,000 নতুন সদস্য অন্তৰ্ভুক্ত হৈছে। সেই অনুসৰি যোৱা বছৰৰ এই একেই সময়ছোৱাৰ তুলনাত সদস্যৰ সংখ্যা 7.86% বৃদ্ধি পাইছে। শ্ৰম আৰু নিয়োগ মন্ত্ৰালয়ে কৈছে যে কৰ্মসংস্থাপনৰ সুযোগ বৃদ্ধিকে ধৰি বিভিন্ন কাৰণত সংস্থাটোত অন্তৰ্ভুক্ত সদস্যৰ সংখ্যা বৃদ্ধি পাইছে। শেহতীয়া তথ্য অনুসৰি যোৱা জুন মাহত প্ৰায় 10,25,000 নতুন সদস্য সংস্থাটোত অন্তৰ্ভুক্ত হৈছে। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদৰ মহিলাৰ টি টুৱেণ্টি বিশ্বকাপৰ নৱম সংস্কৰণ বাংলাদেশৰ পৰা সংযুক্ত আৰৱ আমেৰী ৰাষ্ট্ৰ ইউএইলৈ স্থানান্তৰিত কৰিছে। অৱশ্যে বাংলাদেশ এই সংস্কৰণৰ আনুষ্ঠানিক আয়োজক হৈ থাকিব। প্ৰতিযোগিতাৰ খেলসমূহ 3-20 অক্টোবৰলৈ ডুবাই আৰু শ্বাৰজাহত অনুষ্ঠিত হ'ব। ভাৰতীয় পেৰালিম্পিক কমিটীয়ে আগন্তুক পেৰিছ পেৰালিম্পিক গেমছ 2024ৰ বাবে ভাৰতীয় দলটোৰ চীফ ডি মিছন হিচাপে সত্যপ্ৰকাশ চাংৱানক নিযুক্তি দিছে। চাংৱান ভাৰতীয় পেৰালিম্পিক কমিটীৰ উপ সভাপতি। চাংৱানে 12টা ক্ৰীড়া শাখাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলগীয়া 84গৰাকী পেৰা এথলীটক নেতৃত্ব দিব। ভাৰতৰ পেৰালিম্পিক কমিটীৰ সভাপতি দেৱেন্দ্ৰ জাজাৰিয়াই কয় যে সত্যপ্ৰকাশ চাংৱান এটা দশকৰো অধিক সময় ধৰি ভাৰতৰ পেৰালিম্পিক কমিটীৰ অবিচ্ছেদ্য অংগ হৈ আছে। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে কাইলৈ পৰ্যন্ত উত্তৰ পূৰ্বাঞ্চলত ধাৰাষাৰ বৰষুণ হ'ব পাৰে বুলি আগলি বতৰা দিছে। বতৰ বিজ্ঞান বিভাগে কৈছে যে এই সময়ছোৱাত বাংলাদেশৰ মধ্যভাগত সৃষ্টি হোৱা নিম্নচাপৰ প্ৰভাৱত অসম, মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। পশ্চিমবংগ, বিহাৰ, ঝাৰখণ্ড আৰু ওড়িশাকে ধৰি দেশৰ পূব অংশতো পৰৱৰ্তী কেইদিনমানত বৰষুণ হোৱাৰ সম্ভাৱনা আছে বুলি বতৰ বিজ্ঞান বিভাগে প্ৰকাশ কৰিছে। কেন্দ্ৰীয় গ্ৰাহক পৰিক্ৰমা, খাদ্য আৰু ৰাজহুৱা বিতৰণ মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে কালি নতুন দিল্লীত 60খন সুলভ মূল্যৰ দোকানক জনপোষণ কেন্দ্ৰলৈ ৰূপান্তৰিত কৰাৰ এটা পৰীক্ষামূলক কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। এই উপলক্ষে শ্ৰীযোশীয়ে কয় যে জনপোষণ কেন্দ্ৰসমূহে সুলভ মূল্যৰ দোকানীসকলৰ আয় বৃদ্ধিত সহায় কৰিব। মন্ত্ৰীগৰাকীয়ে লগতে নেৰা ৰেচন এপ, গুণগত মান ব্যৱস্থাপনা প্ৰণালী, গুণগত মান নিয়মাৱলীৰ হাতপুথি আৰু ভাৰতীয় খাদ্য নিগমৰ ঠিকাৰ নিয়মাৱলী আৰু পৰীক্ষাগাৰৰ NABI স্বীকৃতিসহ 5টা অন্য কাৰ্যসূচী মুকলি কৰে। শ্ৰীযোশীয়ে কয় যে এই উদ্যমসমূহে ব্যৱস্থাটোৰ স্বচ্ছতা বৃদ্ধি কৰিব। উল্লেখযোগ্য যে খাদ্য আৰু ৰাজহুৱা বিতৰণ বিভাগে সুলভ মূল্যৰ দোকানীসকলক সহজ ঋণ প্ৰদানৰ উদ্দেশ্যে ভাৰতীয় ক্ষুদ্ৰ ঔদ্যোগিক বেংকৰ সৈতে বুজাবুজিৰ স্মাৰক পত্ৰ স্বাক্ষৰ কৰিছে। নতুন দিল্লীত কালি কেন্দ্ৰীয় বস্ত্ৰ মন্ত্ৰী গিৰিৰাজ সিঙে উৎপাদনৰ সৈতে জড়িত উদগনিমূলক আঁচনি PLIৰ হিতাধিকাৰীসকলৰ সৈতে মত বিনিময় কৰে। আলোচনাৰ সময়ত অংশগ্ৰহণকাৰীসকলে নিজৰ প্ৰতিশ্ৰুতি, সফলতা, অভিজ্ঞতা, মতামত আৰু প্ৰত্যাহ্বানসমূহ প্ৰদৰ্শন কৰে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণকাৰীসকলক তেওঁলোকৰ আত্মনিয়োগ আৰু অৱদানৰ বাবে প্ৰশংসা কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি পোলেণ্ড আৰু ইউক্ৰেইনৰ তিনিদিনীয়া ভ্ৰমণসূচীৰে ৰাওনা হ'ব।
উচ্চতম ন্যায়ালয়ে চিকিৎসাকর্মীসকলৰ সুৰক্ষা সুনিশ্চিত কৰাৰ বাবে এটা ৰাষ্ট্ৰীয় কাৰ্যবাহিনী গঠন কৰিছে। ভাৰত আৰু জাপানৰ মাজৰ 2+2 বৈঠক কালি নতুন দিল্লীত অনুষ্ঠিত হয়। কেন্দ্ৰীয় লোকসেৱা আয়োগে কৰ্মচাৰী আৰু প্ৰশিক্ষণ বিভাগৰ নিৰ্দেশ অনুযায়ী লেটাৰেল এণ্ট্ৰিৰ বিজ্ঞাপন প্ৰত্যাহাৰ কৰিছে আৰু আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদে মহিলা টি টুৱেণ্টি বিশ্বকাপৰ নৱম সংস্কৰণ বাংলাদেশৰ পৰা সংযুক্ত আৰৱ আমেৰি ৰাষ্ট্ৰ ইউএইলৈ স্থানান্তৰিত কৰিছে। এতিয়াৰ বাতৰি ইমানতে শেষ হৈছে।